হাই ফ্রেন্ড, স্বাগত জানাইছো দৰঙীয়া প্ৰাঞ্জিত অল ফার্মিং টিপছলৈ। মই আজি আমাৰ ওচৰৰে এখন নতুন ফাৰ্ম আয়োজনৰ ফাৰ্ম এখন দেখুৱাব ওলাইছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই যাব। মানে ইমান সুন্দৰ পোৱালি আনিছে, তেওঁ য়ৰ্কশায়াৰ পোৱালি হয়। তেওঁ বৰ্তমান য়ৰ্কশায়াৰ পোৱালি তিনিটা আনিছে আৰু হেমছায়াৰ দুটা আছে। চাই যাব আপোনালোকে সকলোকে। ডেৰশমান আনিছিলোঁ হ'ব নে দুশ কিবা টকা চোন, তই ডেৰশমান লগত এনেই কম আৰু। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এছ পি অল ফাৰ্মিং টিপছলৈ। সেইসকল চাই থাকক, এখন গাহৰি ফাৰ্মত আহিছোঁ আজি বন্ধুবাচোন। যদি আপোনালোকে মোৰ চেনেলটো চাই লাইক কৰিব, কমেন্ট কৰিব আৰু আগন্তুক নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে ছাবস্ক্রাইব কৰি থ'ব। ধন্যবাদ।